অকারণত হয় নেকি ঘরোয়া অশান্তি অথবা পারিবারিক অশান্তি সুখী বৈবাহিক জীবনৰ বাবে মহাদেৱৰ লগত জড়িত এই ব্যৱস্থা সোমবাৰে কৰক দম্পতীয়ে। নমস্কাৰ, সকলোকে সুপ্ৰভাত জনাইছো আৰু আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী। আজি সোমবাৰ। আমি সকলোৱে জানো যে সোমবাৰৰ দিনটো মহাদেৱৰ পূজাৰ বাবে অতিকৈ বিশেষ। সোমবাৰে শংকৰৰ পূজা সম্পূৰ্ণ ৰীতি নীতিৰে কৰা হয়। ভোলেনাথক সন্তুষ্ট কৰিবলৈ বহুতে সোমবাৰে উপবাসো পালন কৰে আৰু সম্পূৰ্ণ ৰীতি নীতি তথা ভক্তিৰে পূজা কৰে মহাদেৱক। কোৱা হয় যে ভোলানাথ যিকোনো পূজাত সহজে সন্তুষ্ট হয়। সোমবাৰে শংকৰৰ পূজা আৰু তেওঁৰ সৈতে জড়িত কিছুমান বিশেষ ব্যৱস্থা অতি ফলপ্ৰসূ বুলি বিবেচিত হয়। বিশ্বাস কৰা হয় যে এই প্ৰতিকাৰ গ্ৰহণ কৰিলে বৈবাহিক জীৱনত সুখ আৰু শান্তি পোৱা যায় আৰু ভক্তসকলে শিৱৰ আশীৰ্বাদ সোনকালে লাভ কৰে। গতিকে কি উপায়েৰে ভক্তসকলে সোমবাৰৰ দিনটোত মহাদেৱক পূজা কৰিব আৰু এই দিনটোত অৰ্থাৎ আজিৰ দিনটোত কি কি প্ৰতিকাৰ কৰিলে আপুনি উপযুক্ত ফল পাব, সোমবাৰে ল'বলগীয়া ব্যৱস্থানো কি কি, কি ব্যৱস্থা ল'লে আপোনাৰ দাম্পত্য জীৱন সুখৰ হ'ব, এই সন্দৰ্ভতে জীৱন মাধুৰীৰ আজিৰ খণ্ডটি। সোমবাৰে ভগৱান শিৱক সম্পূৰ্ণ ভক্তিৰে পূজা কৰিলে জীৱনৰ সকলো অসুবিধা দূৰ হয়। শংকৰক সন্তুষ্ট কৰিবলৈ সোমবাৰে পুৱা সাৰ পাই স্নান কৰি শিৱলিংগক পূজা কৰক। দ্বিতীয়তে সোমবাৰে শিৱ পূজাৰ বাবে উৎসৰ্গা কৰা হয় বুলি আমি ইতিমধ্যে কৈছোঁ। এই দিনটোত ভোলেনাথক অভিষেক অতি শুভ বুলি গণ্য কৰা হয়। এই দিনটোত শিৱলিংগত চন্দন, অক্ষত, দতুৰা, গাখীৰ, গংগাপানী আগবঢ়াই আপুনি ভক্তিৰে তথা ৰীতি নীতিৰে শিৱক আৰাধনা কৰিব পাৰে। এনে কৰিলেও মহাদেৱ শীঘ্ৰে সন্তুষ্ট হৈ ভক্তসকলক আশীৰ্বাদ দিয়ে বুলি বিশ্বাস কৰা হয়। সোমবাৰে মহাদেৱক ঘিউ, চেনি আৰু আটাৰ প্ৰসাদ আগবঢ়োৱাটো অতি শুভ বুলি গণ্য কৰা হয়। আৰতি কৰি সোমবাৰে শিৱশংকৰক ধূপ আৰু দীপ জ্বলাই প্ৰসাদ বিতৰণ কৰক। এনে কৰিলে শিৱৰ কৃপাত সকলো বিপদ দূৰ হয় আৰু বৈবাহিক জীৱনত সুখ আৰু শান্তি বিৰাজ কৰে। সোমবাৰে 108 বাৰ মহামৃত্যুঞ্জয় মন্ত্ৰ জপ কৰিলেও ভোলেনাথৰ বিশেষ কৃপা পোৱা যায়। এই দিনটোত শিৱলিংগক কেঁচা গৰু গাখীৰ আগবঢ়োৱাটো এক ফলপ্ৰসূ প্ৰতিকাৰ হিচাপে বিবেচিত হয়। আৰু শেষত সোমবাৰে গা ধুই আপুনি বগা কাপোৰ পিন্ধক। এই দিনটো আৰ্তজনক বগা ৰঙৰ খাদ্য দান কৰিলেও আপুনি শুভ ফল পাব পাৰে আৰু এনে কৰিলে ৰাশিফলত চন্দ্ৰ গ্ৰহৰ স্থান শক্তিশালী হয় আৰু ঘৰখনত সুখ আৰু শান্তি অটুট থাকে। গতিকে অকাৰণত আপোনাৰ পাৰিবাৰিক অশান্তি দূৰ কৰিবলৈ আৰু সুখী বৈবাহিক জীৱন অটুট ৰাখিবলৈ সোমবাৰে দিনটো আপুনি মহাদেৱৰ লগত জড়িত কি কি প্ৰতিকাৰ কৰিব, এই সন্দৰ্ভত আগবঢ়ালোঁ জীৱন মাধুৰীৰ আজিৰ খণ্ডটি। আৰু আছে খবৰ, পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।